মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমি এতিয়া অনুশীলনী 7.2 কুৱেশ্যন নাম্বাৰ 6 ডিছকাছ কৰোঁ। হা, কুৱেশ্যন নাম্বাৰ 6 হৈছে ত্ৰিভুজ এ বি চি এটা সমদ্বিবাহু য'ত এ বি সমান এ চি। বাহু বিয়ে ডি বিন্দুলৈ এনেভাৱে বৰ্ধিত কৰা হৈছে যাতে এ ডি সমান এ বি। দেখুওৱা যে এংগল বি চি ডি সমকোণ। এতিয়া এই যে আমাক দিয়া আছে এ বি চি সমদ্বিবাহু ত্ৰিভুজ, আমি আঁকি ল'লোঁ এ বি চি সমদ্বিবাহু ত্ৰিভুজ য'ত এ বি আৰু এ চি সমান হ'ল। এতিয়া বিয়ে বাহু মানে মই এইডালক এনেকৈ আগবঢ়াইছোঁ, গতিকে এইফালে গুচি যাব। কেনেকৈ আগবঢ়াইছা? যাতে তোমালোকৰ এ ডি আৰু এ বি সমান হয়, তাৰমানে এইখিনি যিমান অংশ এইখিনিও সিমান হ'ব। তোমাক এ বি বুলি কোৱা হ'লে আমি তললৈ আহিলোহেঁতেন, কিন্তু ইয়াতে বিয়ে বুলি কৈছে কাৰণে আমি এনেকৈ গ'লোঁ। হ'ল, এতিয়া এ ডি আৰু বিয়ে সমানকৈ আহিলে। এতিয়া তোমাৰ উদ্দেশ্যটো হৈছে দেখাব লাগিব বি চি ডি, অৰ্থাৎ এই কোণটো, এই সম্পূৰ্ণ কোণটো 90 ডিগ্ৰী বুলি দেখাব লাগে। এতিয়া যিহেতু তোমালোকৰ ত্ৰিভুজ এ বি চি সমদ্বিবাহু য'ত এ বি সমান এ চি, আৰু এইটো আগবঢ়াই দিছিলোঁ মই বিশেষ সূত্ৰ, সেইখিনিকে লিখিছোঁ এ বি চি সমদ্বিবাহু য'ত এ বি সমান এ চি, বি এ বাহুক ডি বিন্দুলৈ এনেভাৱে বৰ্ধিত কৰা হ'ল যাতে এ ডি সমান এ পি। আমি দেখুৱাব লাগে যে বি চি ডি সমকোণ, এইটো সমকোণ দেখাব লাগে। গতিকে আমি ইয়াতে আৰু সৰ্বসময় আনিব নালাগে, কিন্তু আমাৰ হাতত যিহেতু দিয়া আছে এ বি আৰু এ চি সমান, গতিকে তোমালোকে ক'ব পাৰিবা নাই এংগল এ বি চি সমান এংগল এ চি বি আনিব পাৰোঁ। আকৌ তেনেকৈ তোমালোকক দিয়া আছে এডাল বাহুৰ লগত এডাল সমান, গতিকে তুমি এইডালৰ লগততো এডাল সমান সেইটোও দিয়া আছে, তাৰমানে মই এই ত্ৰিভুজটোলৈ আহিব পাৰোঁ, এইডাল আৰু এডাল সমান ক'ব পাৰোঁ। আকৌ মই ব্যৱহাৰ কৰিব পাৰিম সমান বাহুৰ বিপৰীত কোণ সমান, অৰ্থাৎ এই কোণটো আৰু এইটো কোণ সমান। এতিয়া মই কি কৰিম, এই ত্ৰিভুজটো যিটো অংশ পাইছিলোঁ এই কোণটো আৰু এইটো কোণ লগ লগাই দিলে মই বি চি ডি কোণটো পাই যাম। তাৰপিছত মোৰ উদ্দেশ্য হ'ব বি চি ডি 90 ডিগ্ৰী দেখুৱাৰ। হা, আহাচোন আমি প্ৰমাণটো কেনেকৈ কৰিছোঁ চাওঁ। এতিয়া মই প্ৰথমতে ত্ৰিভুজ এ বি চি ল'লোঁ, এইটো ত্ৰিভুজ এ বি চিৰ কি দিয়া আছে, এ বি সমান এ চি দিয়া আছে, গতিকে এংগল এ বি চি সমান এংগল এ চি বি হ'ব, ত্ৰিভুজৰ সমান বাহুৰ বিপৰীত কোণ হৈছে। এতিয়া মই ইতিমধ্যে জানো এ বি আৰু এ ডি সমান, হয়নে? আকৌ জানো এ বি আৰু এ চিও সমান, তাৰমানে এ বি ডাল ইয়াৰ লগতো সমান ইয়াৰ লগতো সমান, গতিকে এডাল আৰু এডাল সমান হ'বনে নাই, হ'বনে? সেইটোকে আমি লিখিছোঁ। এতিয়া প্ৰথমতে চোৱা, এ ডি সমান এ বি দিয়া আছে, আকৌ এ বি সমান এ চিও হয়, গতিকে আমি ইয়াৰ পৰা কি পালোঁ, এ ডি সমান এ চি। এতিয়া এ ডি আৰু এ চি তুমি যদি ভালকৈ মন কৰা দেখিবা, এ ডি চি ত্ৰিভুজৰ দুডাল বাহু, হয়নে নহয়? ইয়াতে পালোঁ এ ডি চি ত্ৰিভুজৰ দুডাল বাহু পালোঁ তোমালোকৰ কি, এ ডি আৰু এ চি। যিহেতু এডাল আৰু এডাল সমান, গতিকে এই কোণটো অৰ্থাৎ এ চি ডি আৰু এ ডি চি সমান হ'ব, সেইখিনি আমি লিখি লওঁ। এইটো চোৱা, ত্ৰিভুজ এ ডি চিৰ এ ডি সমান এ চি, গতিকে এ ডি চি সমান এ চি ডি হৈছে। এতিয়া তোমালোকৰ উদ্দেশ্যটো আছিলে এংগল বি চি ডি আনিব লাগে, তাৰমানে এই ডাঙৰ কোণটো আনিব লাগে, গতিকে মই যদি এংগল এ চি বি আৰু এ চি ডি যোগ কৰোঁ তেতিয়া মই বি চি ডিটো পাই যাম, সেইকাৰণে মই সেইটো কৰিছোঁ। চোৱা, এতিয়া মই এ চি ডি আৰু এইফালে ৰাইট চাইডত আছে আৰু এ চি ডি এফালেও আছে, সেইকাৰণে 1 নম্বৰ আৰু 2 নম্বৰ মাৰ্ক কৰিছোঁ, কৰি আমি লেফ্টৰ লগত লেফ্ট আৰু ৰাইটৰ লগত ৰাইটটো এড কৰিলোঁ, অৰ্থাৎ এ বি চিৰ লগত এ ডি চি যোগ কৰিলোঁ আৰু এ চি বিৰ লগত এ চি ডি যোগ কৰিলোঁ। এতিয়া মই এইটো একো চেঞ্জ কৰা নাই, এই দুটা লগ লগাই দিলোঁ, বি চি ডি হৈ গ'ল, কাৰণ মোৰ উদ্দেশ্যটো আছিলে ট্ৰায়েংগল বি চি ডি, বি চি ডি ট্ৰায়েংগলতহে এংগল বি চি ডিটো আছে, সেইটো 90 ডিগ্ৰী দেখাব লাগে, হয়নে? এতিয়া মই বি চি ডিটো পাই গ'লোঁ। এতিয়া আমি কি কৰিম চোৱা, তোমালোকে যে এই ত্ৰিভুজ এ বি 90 ডিগ্ৰী কৰিবলৈতো মই 180 ডিগ্ৰী বা ত্ৰিভুজৰ এংগলৰ লগত ৰিলেশ্যন আনিব লাগিব, হয়নে? সেইকাৰণে মই কি কৰিলোঁ, এবাৰ ত্ৰিভুজ বি চি ডি ল'লোঁ। বি চি ডিত মই কি জানো, ত্ৰিভুজ বি চি ডিত আমি জানো বি চি ডি যোগ চি বি ডি যোগ ডি বি চি, মানে অৰ্থাৎ এইটো কোণ যোগ এইটো কোণ যোগ এইটো, ত্ৰিভুজৰ সমষ্টি ধৰ্মৰ পৰা কি পাম, 180 ডিগ্ৰী পাম। এইটো মই ব্যৱহাৰ কৰিছোঁ। চোৱা, ত্ৰিভুজ বি চি ডিৰ কি পালোঁ, বি চি ডি যোগ বি ডি চি প্লাছ চি ডি বি সমান 180 ডিগ্ৰী, ত্ৰিভুজৰ তিনিটা কোণৰ মাপৰ সমষ্টি 180। এতিয়া মই বি চি ডি আৰু এইটো বি চি ডিটো ৰাখি থৈছোঁ, তাৰপিছত বি ডি চিটোক মই এ ডি চি লিখিছোঁ, অভিয়াছলি আমি পাৰিম। চোৱা, এইটো আছে বি ডি চি, মোৰ হাতত বি ডি চি কোণটো আগত নাই, সেইকাৰণে এইটোক মই কি লিখিলোঁ, এ চি ডি, এইটো কোণ একেটাই আছে, হয়নে? গতিকে মই এইটো লিখিলোঁ, বি ডি চিৰ ঠাইত লিখিলোঁ এ চি ডি, আকৌ চি বি ডিৰ ঠাইত লিখিলোঁ এ বি চি, চোৱাচোন হয়নে নহয়, চি বি ডি, চৰি চি বি ডি ঠাইত মই লিখিলোঁ কি, এইটো চি বি ডিৰ ঠাইত লিখিছোঁ মই এ বি চি, এইটো চি বি ডি তাক লিখিছোঁ,
ए বি সি বা সি বি এও লিখিব পাৰোঁ, তাৰপিছত এ বি সি লিখিব পাৰোঁ। কিন্তু তোমালোকে ইমান বাৰে বাৰে লিখি থকাৰ দৰকাৰ নাই আৰু, চিধা চিধি সেইকাৰণে লিখি দিছোঁ। আৰু মই ইয়াতে কিয় এ বি সি ব্যৱহাৰ কৰিছোঁ মন কৰা, ইয়াতে মোৰ এ বি সি আছে কাৰণে। এতিয়া তোমালোকে মন কৰা, এ ডি সি আৰু এ বি সি অৰ্থাৎ এই দুটা যদি যোগ কৰা আল্টিমেটলি কি পাই যাবা, বি সি ডি। সেইকাৰণে মই ইয়াতে তিন নম্বৰটো ব্যৱহাৰ কৰি দিলোঁ। এই তিন নম্বৰটো এইখিনিতে লিখি ল'বা লাগিলে, এ এ ডি সি আৰু এ বি সি লগ লগালে তোমালোকে কি পাবা, বি সি ডি পাবা। এইখিনিতে ব্যৱহাৰ কৰি ল'বা তিন নম্বৰ ব্যৱহাৰ কৰি বুলি। মই একচুৱেলি ঠাই নহ'ল কাৰণে এইখিনি লিখা নহ'ল আৰু। গতিকে তাৰপিছত দেখিবা বি সি ডি আৰু বি সি ডি যোগ কৰিলা, কৰিলে টুৱাইচ বি সি ডি পাবা, সমান 180 ডিগ্ৰী। গতিকে বি সি ডি সমান পাবা 90 ডিগ্ৰী। এইটো আমাৰ প্ৰমাণ হ'ল। বুজি পাইছা নিশ্চয়? থেংক ইউ।